নিউজ 18 অসম নর্থ ইষ্টৰ যি পূজা মণ্ডপৰ প্ৰতিযোগিতা ধেমাজি জিলাখনৰ ভিতৰতে শ্ৰেষ্ঠ স্থান দখল কৰিব সক্ষম হৈছে শিলাপথাৰ আদৰ্শ ইয়ট ক্লাবে। ইতিমধ্যে যিহেতু আমি শিলাপথাৰ আদৰ্শ ইয়ট ক্লাবৰ যি পদাস্থলীত আছোঁ, ইতিমধ্যে তেওঁলোকক এই প্ৰথম পুৰস্কাৰ প্ৰদান কৰিছে শিলাপথাৰ এগৰাকী ধেমাজি এগৰাকী বিশিষ্ট ব্যক্তি ডক্টৰ উত্তম দাসে। আৰু এই পূজা যি তেওঁলোকৰ মণ্ডপ কমিটি আছে, তেওঁলোকে যিহেতু এইবাৰ এই আদৰ্শ ইয়ট ক্লাবৰ যিটো জিলাখনৰ ভিতৰতে শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে কি ক'ব আচলতে? আজি আমি আদর্শ ইয়ুথ ক্লাব তথা শিলাপথার বাসীর কারণে বহুত বহুত আনন্দর দিন, কারণ লগতে আমি নিউজ 18ক আমি ধন্যবাদ জ্ঞাপন করছো, কারণ তেওঁলোকে যেটা সমীক্ষা চলাইছিল আর এই সমীক্ষাত আমি প্রথম স্থান ধেমাজি ডিস্ট্রিক্টর ভিতর স্থান দখল করবলে আমি সমর্থ হয়েছো। গতি আমি তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। আর আদর্শ ইয়ুথ ক্লাব আজির নহয়, আজি 41 বছর 41 ইয়ার্স রানিং আমি 41তম আমি এবার আমি সম্পূর্ণ করলো। গতি আমার আর 9 বছর আছে, 9 বছর পিছত আমি গোল্ডেন জুবলি আমি পাতিম। আর এই ক্লাব আমি বহুত কষ্টে প্রথমতে আমি 2-4 জন মানুষ লই পিনে আমি সর লড়া মূল মনত আছে এতিয়াও বহুত সৰু সময়ত আমি কিছুমান সৰু সৰু ল'ৰা লৈ পিনে আমি যেতিয়া এখন একেলগে ক্লাব বুলি আমাৰ পূজা লাগে, কাৰণ এই অঞ্চলতে পূজা এখন নাছিল, বহুত গেপ আছিল, যাৰ কাৰণে আৰু এই যিটো কম আমাৰ মাজত মানে আমি এইখিনি গাঁৱৰ যিখিনি মহিলা বৃদ্ধসকল আছিল তেওঁলোকে পূজা উপভোগ কৰিবলৈ বহুত দূৰলৈ যাব লগা হৈছিল। আৰু আমি বহুত চিন্তা চৰ্চা কৰি এইখন আদৰ্শ ইয়ত ক্লাব 1981ত আমি প্ৰতিষ্ঠা কৰিলোঁ আৰু আমি অলৰেডি এতিয়া 41 ইয়াৰ্ছত ভৰি দিলোঁ। আমাৰ এইবাৰ যি থিম, এই থিম একচুৱেলি আমি প্ৰকৃতিৰ ওপৰত অৰ্থাৎ এনভাইৰনমেণ্টৰ ওপৰত আমি নিৰ্ভৰ কৰি আমি এই থিম আজি আমি ইয়াত ৰাইজক আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কাৰণ আমি যিটো আজি যি প্ৰকৃতিৰ যি বিনষ্ট হৈছে, প্ৰকৃতিৰ বিনষ্টৰ ফলৰ পৰা আমাৰ মানৱ সমাজৰ বিনষ্ট হৈছে, লগতে চৰাই চিৰিকটি যিসকল হাবিত যিসকল থাকে সেই চৰাই চিৰিকটিবোৰ কি হৈছে বিনষ্ট হ'ব ধৰিছে, বনসম্পদ নাইকিয়া হ'ব ধৰিছে। যাতে তাৰ পৰাই আমি ইয়াৰ পৰা যাতে কিছু আমাৰ শিক্ষা অকণমান লৈ যে বনসম্পদ যি প্ৰকৃতিৰ যি সম্পদ আছে সেইখিনি আমি যাতে বচাব পাৰি তাৰ বাবে আমি চেষ্টা কৰিব লাগে। আদৰ্শ ইয়ুথ ক্লাবে যি জিলাখনৰ ভিতৰতে শ্ৰেষ্ঠ স্থান দখল কৰিব সক্ষম হৈছে, মই পুনৰবাৰ দেখুৱাইছোঁ তেওঁলোকৰ এইবাৰ যি আচলতে তেওঁলোকৰ থিম আছিল যে তেওঁলোকে প্ৰকৃতিৰ সুৰক্ষাৰ বাবে আৰু যে পখিলাৰ আৰ্হিৰে তেওঁ বাটাৰফ্লাই আচলতে পাৰ্ক তেওঁলোকে নামাকৰণ কৰিছিল আৰু অতি সুন্দৰকৈ তেওঁলোকে ইয়াৰ প্ৰতিমা তেওঁলোকে সাজিছিল আৰু এই প্ৰতিমা দেৱী প্ৰতিমা তেওঁলোকে ইয়াতে প্ৰতিষ্ঠা কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু 41টা বৰ্ষত তেওঁলোকৰ এই পূজাখনে ভৰি থলে আৰু জিলাখনৰ ভিতৰত নিউজ অসম নৰ্থ ইষ্টে আয়োজন কৰা যি পূজা মণ্ডপৰ প্ৰতিযোগিতাত তেওঁলোকে প্ৰথম স্থান দখল কৰিলে আৰু প্ৰথম স্থান দখল কৰাৰ পিছত সকলো তেওঁলোকে আচলতে আনন্দত তেওঁলোকে যথেষ্ট তেওঁলোকে আনন্দ ফূৰ্তি কৰিছে। আৰু ইয়াৰ পৰা আমি এটা যিহেতু দেখুৱালোঁ যে জিলাখনৰ যিসমূহ পূজা মণ্ডপ আছে, পূজা মণ্ডপসমূহে তেওঁলোকে নিজাববীয়া যি চিন্তা চৰ্চাৰে তেওঁলোকে পূজা অৰ্চনা তেওঁলোকে কৰি আহিছে, তাৰ মাজত এই প্ৰতিযোগিতাই তেওঁলোকক কিছু আচলতে কাম কৰাৰ অনুপ্ৰেৰণা যোগাইছে। মই পুনৰবাৰ তেওঁলোকৰ এই সমগ্ৰ দৃশ্যাংশ দেখুৱাইছোঁ যে কিয় তেওঁলোকক এইবাৰ শ্ৰেষ্ঠ আচলতে স্থান দিয়া হ'ল, কাৰণ তেওঁলোকে প্ৰকৃতিৰ সুৰক্ষা জীৱকুলৰ সুৰক্ষাৰ বাবে তেওঁলোকে আহ্বান ৰাখি এই পূজা মণ্ডপ তেওঁলোকে এইবাৰ সাজিছিল। আৰু প্ৰতিবছৰে এটা নিত্য নতুন চিন্তাৰ ব্যতিক্ৰম প্ৰয়াসেৰে আদৰ্শ পূজা কমিটিয়ে পূজা অনুষ্ঠিত কৰি আহিছে। আৰু নিউজ 18ৰ এই প্ৰতিযোগিতাত তেওঁলোকে নিউজ 18ৰ পৰিয়ালবৰ্গক ধন্যবাদ জ্ঞাপন কৰিছে।